Hello everyone, welcome back to the series of Class 11 Mathematics. This is part 7 of our topic-wise journey. I really hope that tomorrow already our agor part to sai ahisa because we are building the concept step by step. And tomorrow eta part skip kora is like tomorrow movie ekhonot mid scene jump kori asa. But don't worry, jodi tomorrow miss korisa agor part 2, then pause this video. Agote hey part 2 sai aha aru concept khini ebar buji lua. Link tomorrow description or pin comment ot pai jaba and then come right back. আৰু যোনে আগৰ পাৰ্টটো অলৰেডি চাই আহিছা তেনেহলে লেটস কন্টিনিউ এতিয়া যেহেতু আমি মডুলাস কনজুগেট মাল্টিপ্লিকেটিভ ইনভাৰ্স বা আমি যেনেকে এলজেব্ৰা অফ কমপ্লেক্স নাম্বাৰ কেনেকৈ কৰিব লাগে এই গোটেইখিনি বস্তু শিকিলো এতিয়া আহা আমি চাওঁ অলপমান আৰু এডভান্স কিছুমান টপিক যিটো হ'ল কমপ্লেক্স নাম্বাৰ আমি কোঅৰ্ডিনেট প্লেনত কেনেকৈ ৰিপ্ৰেজেণ্ট কৰিব পাৰোঁ বা কমপ্লেক্স নাম্বাৰ এটা যেতিয়া আমি কোঅৰ্ডিনেট প্লেনত যেতিয়া ৰিপ্ৰেজেণ্ট কৰোঁ তেতিয়া তাৰ ফৰ্মটো আমাৰ কেনেকৈ চেঞ্জ হয় ঠিক আছে এই বস্তুখিনি বহুত ইম্পৰ্টেণ্ট হয় তোমালোকৰ এন্ট্ৰেন্স এক্সামৰ কাৰণেও ইম্পৰ্টেণ্ট হয় সো এই বস্তুটো এবাৰ ভালকৈ বেসিক্সখিনি বুজি লোৱা তো ফাৰ্স্ট আহিল আমাৰ আৰ্গান প্লেন আমিতো কোঅৰ্ডিনেট প্লেনৰ কথা জানো কোঅৰ্ডিনেট প্লেন মানে কি আছিল এটা এক্স এক্সিস থাকে এটা ওয়াই এক্সিস থাকে আৰু পিছত এটা জেড এক্সিসও থাকে আমি 3 ডাইমেনশনত যদি যাওঁ তেতিয়াহ'লে আমি তিনটা এক্সিস লম আৰু যদি আমি 2 ডাইমেনশনত থাকো তেতিয়াহ'লে আমি এক্স আৰু ওয়াই এক্সিস লওঁ ৰাইট য'ত এক্স আৰু ওয়াই দুইটাই কি কৰে ৰিয়েল নাম্বাৰ ডিনোট কৰে অৰিজিনৰ পৰা যদি মই ৰাইট সাইডে যাওঁ মই কি পাম পজিটিভ নাম্বাৰ লেফট সাইডে গলে নেগেটিভ নাম্বাৰ আপত গলে পজিটিভ নাম্বাৰ ডাউনত গলে নেগেটিভ নাম্বাৰ সিম্পল এতিয়া ইনস্টেড অফ আ কোঅৰ্ডিনেট প্লেন মই যদি এটা কমপ্লেক্স প্লেন লওঁ কমপ্লেক্স প্লেন কি বস্তু এতিয়া ইয়াতে যিডাল এক্স এক্সিস থাকে এক্স এক্সিসে তোমাৰ ৰিপ্ৰেজেন্ট কৰিব সব ৰিয়েল নাম্বাৰ আৰু ওয়াই এক্সিসে তোমাৰ ৰিপ্ৰেজেন্ট কৰিব অনলি ইমেজিনাৰী নাম্বাৰছ ঠিক আছে সো তেতিয়া আমি হে কোঅৰ্ডিনেট প্লেনটোক আমি কওঁ কি আৰ্গান প্লেন বা কমপ্লেক্স প্লেন ইয়াতে মই ডেফিনেশনটো লিখিছো সোৱা the plan having complex number assigned to each of its point is called a complex plan or Argand plan. Here x-axis represent the real part and y-axis represent the imaginary part. The modulus of the complex number represents the distance between the point and the origin. এটো তো মই মডুলাসৰ ডেফিনেশনটো তো বুজাইছো যে আমি যেতিয়া এটা এক্স এক্সিস আৰু ওয়াই এক্সিস মানে ৰিয়েল এক্সিস আৰু ইমেজিনাৰী এক্সিসত যেতিয়া মুভ কৰিম আমাৰ পইণ্টৰ লোকেশন হৈ গল সাপোজ এইখিনি সো আমাৰ পইণ্টটো অৰিজিনৰ পৰা কিমান ডিসটেন্সত আছে সেই ডিসটেন্সটো আমাক কি হে দিব মডুলাস অফ এ কমপ্লেক্স নাম্বাৰে দিব সো সেই বস্তুখিনি মই ইয়াতে ডায়াগ্ৰামত ড্ৰ কৰিছো সো তোমালোকক মই ডায়াগ্ৰামটো এবাৰ জুম কৰি দেখাইছো এটো চোৱা তো এটা সাপোজ কমপ্লেক্স নাম্বাৰ আছে z = a + ib ৰাইট ইয়াতে আমাৰ ক্লিয়াৰলি আছে যে a মানে হল ৰিয়েল পাৰ্ট আৰু b মানে হল ইমেজিনাৰী পাৰ্ট বা কমপ্লেক্স পাৰ্ট যেটো আছে সো a ৰ ভ্যালুটো আমি ৰিয়েল এক্সিসত ৰিপ্ৰেজেন্ট কৰিম যেটো হল আমাৰ x এক্সিস আৰু যেটো b ৰ ভ্যালু আছে b ৰ ভ্যালুটো আমি ৰিপ্ৰেজেন্ট কৰিম ইমেজিনাৰী এক্সিস যেটো আমাৰ কাৰণে হয় y এক্সিস ইজি তেতিয়া হলে তোমালোকে এই ট্ৰায়াঙ্গলটো চোৱা আমি a পয়েন্ট ৰিয়েল এক্সিসত গৈছো তাৰ মানে এই ডিসটেন্সটো হৈছে আমাৰ a, 0 মানে এইখিনি ডিসটেন্স তোমালোকৰ a ইউনিটস আছে সো এই কাৰণে এই পয়েন্টৰ কোঅৰ্ডিনেট কিমান হৈ যাব a, 0 যেহেতু x এক্সিসত আছে সো y কোঅৰ্ডিনেট 0 দেন আমি b পয়েন্ট এটা মুভ হৈছো অন দা y এক্সিস বা b লেংথ এটা মুভ হৈছো ইন দা y এক্সিস মানে ইমেজিনাৰী এক্সিস আৰু এইখিনি কৰাৰ পিছত আমি p পয়েন্টটো পাই গলো এইটো p পয়েন্টৰ লোকেশন এইখিনি পাই গলো আৰু অৰিজিনৰ পৰা p পয়েন্টৰ যদি আমাক ডিসটেন্সটো লাগে সেই ডিসটেন্সটো আমাক কোনে দিব সেই ডিসটেন্সটো আমাক দিব a√a² + b² যেটো হৈছে আমাৰ বেসিক্যালি মডুলাস অফ দা কমপ্লেক্স নাম্বাৰ ৰাইট সো এটো হল আমাৰ কমপ্লেক্স প্লেনৰ কনসেপ্ট এটো হল আমাৰ কমপ্লেক্স প্লেনৰ কনসেপ্ট বা যেটো আমি আৰ্গান প্লেন বুলি কওঁ এতিয়া চাবা এটা ইন্টাৰেস্টিংলি যেতিয়া এটা কমপ্লেক্স নাম্বাৰ কোঅৰ্ডিনেট প্লেনত যেতিয়া মুভ হৈছে তেতিয়া তো ই এটা এংগলও বনাইছে নহয় নে ই এক্স এক্সিসৰ লগত এটা এংগল বনাইছে সাপোজ এই এংগলটো থিটা এতিয়া আমি আমাৰ যেটো কোঅৰ্ডিনেটস থাকে বা যেটো আমাৰ ভ্যালুজ আছিল a আৰু b মানে কি হ'ব এই কমপ্লেক্স যেটো নাম্বাৰ আছে নাম্বাৰটোৰ কোঅৰ্ডিনেট প্লেনত তাৰ কোঅৰ্ডিনেটস হ'ব হয়নে সেই কোঅৰ্ডিনেটস কিটা আমি ইন টাৰ্মস অফ দিস এংগল ৰিপ্ৰেজেন্ট কৰিব পাৰো আৰু এই কোঅৰ্ডিনেট কিটা আৰু এই কোঅৰ্ডিনেট কিটাক এই এংগলৰ যেটো ৰেসপেক্টত আমি ৰিপ্ৰেজেন্ট কৰো হেতুকে কোৱা হয় পোলাৰ ৰিপ্ৰেজেন্টেশন বুলি সো এতিয়া আমি আহা চাও যে পোলাৰ ৰিপ্ৰেজেন্টেশন কেনেকৈ কৰে সো দিস ইজ পোলাৰ ৰিপ্ৰেজেন্টেশন সো ইয়াতে কি দিছে let the point p represent on the non-zero complex number z = a + ib মানে এটো হয়নে z = a + ib
let the line segment OP be the length R মানে যিডাল এই লাইন সেগমেন্টটো আছে OP তাৰ লেংথ হ'ব কি R R মানে হৈছে বেসিক্যালি মডুলাস অফ Z ইজি and theta be the angle which OP makes with the positive direction of x axis আৰু এইটো angle হৈছে theta মানে এই লাইন ডালে এই যিডাল আমাৰ মডুলাস অফ Z আছিল মডুলাস অফ Z ডালে x axis ৰ লগত theta angle বনাই আছে then the point P can be uniquely determined by the order pair of real number r, theta. So, আমি ইয়াৰ coordinate কি আছিল ইয়াৰ coordinate আছিল a, b. So, instead of a, b আমি r, theta use কৰিব পাৰো কেনেকৈ পাৰো এতিয়া মই এইখিনি বস্তু এক্সপ্লেইন কৰি আছো we can convert the coordinates ab as a equal to r cos theta and b equal to r sin theta and therefore the complex number z equal to a plus ib can be expressed as z equal to r cos theta plus I r sin theta. এতিয়া এইখিনি ভ্যালু আমি কেনেকৈ পাইছো মই এইখিনি বস্তু তোমালোকক এক্সপ্লেইন কৰিম এতিয়া চোৱা কাৰণ এই ভ্যালু কিটা তোমালোকে এতিয়া বাৰু মুখস্থ কৰিব পাৰা বাট মুখস্থ কৰাটো এনাফ নহয় এই ভ্যালু কিটা কৰ পৰা আহি আছে কেনেকৈ আহি আছে বা কেনেকৈ ভ্যালু কিটা ক্যালকুলেট কৰিব পাৰি সেই জানাটো বহুত দৰকাৰ বিকজ এক্সামত যদি তোমালোকে বাই চান্স পাহৰি যোৱা তেতিয়া কি হ'ব যদি তোমালোকে কিন্তু কনসেপ্টটো যদি তোমালোকে জানা তোমালোকে নিজে বনাই ল'ব পাৰিবা ৰাইট মই তোমালোকক এইটো জুম কৰি দেখাইছো এতিয়া চোৱা এতিয়া এটো কাৰ ৰিপ্ৰেজেন্টেশন আছিল এটো আছিল ৰিপ্ৰেজেন্টেশন অফ z ইকুৱেল টু a প্লাস ib হয়নে তাৰ মানে এই পইণ্টৰ এখিনি যদি মই চাও এখিনি যদি চাও এই ডিসটেন্সটো কিমান আছে এই ডিসটেন্সটো আছে a ইউনিটস আৰু এই ডিসটেন্সটো কিমান আছে এই ডিসটেন্সটো আছে b ইউনিটস ৰাইট এই r, থিটাৰ জাগাত মই a, b ও লিখিব পাৰো এটো যেনেকৈ লিখা তোমালোকে যদি ডিসটেন্সৰ ৰেসপেক্টত লিখা তেতিয়া হলে a, b হ'ব কোঅৰ্ডিনেট তোমালোকে যদি এংগল আৰু মডুলাসৰ ৰেসপেক্টত লিখা তেতিয়া তোমালোকে r থিটা লিখিব পাৰা আৰু এতিয়া আমি চাও ইয়াক আমি পোলাৰ কোঅৰ্ডিনেটত কেনেকৈ কনভাৰ্ট কৰিব পাৰো এতিয়া চোৱা সো এটোটো আমি এটা পারপেন্ডিকুলার ড্ৰ কৰিছো নহয় সো এটো আমাৰ কাৰণে কি হ'ব এটা ৰাইট ট্ৰায়াঙ্গল হ'ব আৰু এই ৰাইট ট্ৰায়াঙ্গলটোৰ বেস আছে কিমান a ইউনিটস হাইট আছে কিমান b ইউনিটস and hypotenuse আছে কিমান r ইউনিট আৰু r মানে হল মডুলাস অফ z এতিয়া চোৱা এটো আছিল মোৰ z ইকুৱেল টু a plus ib মেইন কমপ্লেক্স নাম্বাৰ হয়নে এতিয়া এই যে এংগলটো আছে এই এংগলটোৰ ৰেসপেক্টত মইতো ইহতক ৰিপ্ৰেজেন্ট কৰিব পাৰো মানে a b আৰু r ক ৰিপ্ৰেজেন্ট কৰিব পাৰো সো মই যদি sin থিটা ওলাও তেতিয়া কি পাম চোৱা sin থিটা মানে কি আছিল অপোজিট বাই হাইপোটেনাস বা পারপেন্ডিকুলার বাই হাইপোটেনাস সো ইয়াতে থিটাৰ কাৰণে পারপেন্ডিকুলার কি হ'ব পারপেন্ডিকুলার হ'ব b হাইপোটেনাস হ'ব r হয়নে সো তোমালোকে চোৱা মই এতিয়া b কেনেকৈ লিখিব পাৰিম r টো যদি ইফালে লৈ আহো সো মই r sin থিটা ইকুৱেল টু b পালো নে সো মই বেসিক্যালি এই যেটো z ইকুৱেল টু a plus ib ৰ b আছিল সেই বা ইমাজিনাৰি যেটো কোঅৰ্ডিনেট আছিল সেই কোঅৰ্ডিনেটক মই মডুলাস মাল্টিপ্লাইড বাই sin থিটাত কনভাৰ্ট কৰিব পাৰিলো sin থিটা মানে কি আছিল সেই এংগলটো আছিল সো মই সেই কোঅৰ্ডিনেটক এংগুলাৰ ৰেসপেক্টত চেঞ্জ কৰিব পাৰিলো নে সিমিলাৰলি মই একো কৰিব পাৰিম মই যদি ইয়াতে cos থিটা ওলাও cos থিটা ইকুৱেল টু কিমান হ'ব cos থিটা মানে আছিল আমাৰ বেস বাই হাইপোটেনাস বা এডজাসেন্ট বাই হাইপোটেনাস সো এটো মই লিখিব পাৰিম a by r বুলি তাৰ মানে r টো যদি মই ইফালে লৈ আহো এটো হৈ যাব r cos থিটা is equal to a তাৰ মানে a ৰ ভ্যালু পাই গলো মই r cos থিটা b ৰ ভ্যালু পাই গলো r sin থিটা সো মই এটো এনেকৈ লিখিব পাৰিম নে a ৰ জাগাত মই r cos থিটা প্লাস i টো আছে অলৰেডি b ৰ জাগাত মই r sin থিটা লিখি দিও তাৰ পৰা মই r টো কমন লব পাৰিম r টো যদি কমন লও মোৰ হাতত কি থাকিব cos থিটা প্লাস i sin থিটা এটো চোৱা মোৰ যেটো মেইন কমপ্লেক্স নাম্বাৰ আছিল a plus ib ফৰ্মত সেই কমপ্লেক্স নাম্বাৰটো মই মডুলাস আৰু এংগুলাৰ ৰেসপেক্টত চেঞ্জ কৰি দিলো সো এটোকে কোৱা হয় পোলাৰ কোঅৰ্ডিনেট অফ আ কমপ্লেক্স নাম্বাৰ তো ইয়াতে চোৱা এটা মই এখানে নোটস খিনি লিখি দিছো যে z equal to r cos theta plus I sin theta is called the polar form where r equal to modulus of z ইয়াতে r মানে হল modulus of z তোমালোকে r ৰ জাগাত modulus z ও লিখিব পাৰা একো প্ৰবলেম নাই r, theta is the polar coordinate normal coordinate আছিল আমাৰ a, b বাট যদি তোমাক polar coordinate লিখিব দিয়ে তেতিয়া তুমি লিখিবা r, theta ৰ ফৰ্মত
আৰু theta is called the principal argument denoted by arg of z বা arg z বুলি কওঁ আমি arg z আৰু থিটাৰ ভেলুটো সদায় -180 ৰ পৰা +180 ভিতৰত থাকিব সো আই হোপ তোমালোকে এইখিনি বুজিছা মই এবাৰ ষ্টিল ৰিকেপ কৰি দিও যে যেটো আমাৰ a + ib থাকে তাৰে a আৰু b টো হল নৰ্মেল কোঅৰ্ডিনেটস নৰ্মেল মানে কি আৰ্গান প্লেনৰ কাৰণে নৰ্মেল কোঅৰ্ডিনেটস তাক যদি মই কনভাৰ্ট কৰি r, থিটাৰ ফৰ্মত লিখো মানে মডুলাস আৰু এংগলৰ ফৰ্মত লিখো তেতিয়া হলে আমি পাই যাম পোলাৰ কোঅৰ্ডিনেটস আৰু সেই পোলাৰ কোঅৰ্ডিনেটস খিনি ইউজ কৰি মই যদি a + ib r cos theta + I sin theta ফৰ্মত লিখো তেতিয়া হলে মই কি পাম মই পাম তাৰ পোলাৰ ৰিপ্ৰেজেন্টেশন বা পোলাৰ ফৰ্ম পাম ঠিক আছে I hope তোমালোকৰ এখিনিলৈকে ক্লিয়াৰ হৈছে এতিয়া আহা আমি এটা এক্সাম্পল চাও সেই এক্সাম্পলটোৰ পিছত তোমালোকৰ এই গতিখিনি বস্তু ক্লিয়াৰ হৈ যাব এটা চোৱা ইয়াতে দিছে find the modulus and argument of z equal to 1 + I√3 hence represent z in polar form and find the polar coordinates মই এই এটা কোৱেশ্চনতে গতিখিনি বস্তু ইনক্লুড কৰি দিছো তো চোৱা ইয়াত দিছে z equal to 1 + I√3 হয়নে সো ফাৰ্স্টতে মই কি উলাম ফাৰ্স্টতে মই উলাম r ৰ ভ্যালু r মানে হৈছে মডুলাস অফ z মানে কি আছিল sum of the square of the real and imaginary part এটো পালো মই 1 + 3 which is √4 তাৰ মানে এটো হ'ব 2 সো r ৰ ভ্যালু পাই গলো মই 2 এতিয়া কি কৰিম এতিয়া মই উলাব লাগে এংগল টো এটা এংগলৰ কাৰণে কি কৰিম সোয়া এটো যদি মই এটো লিখি দিও যে a + ib ফৰ্মত আছে ন সো মই এতে কি কৰিম let a equal to ফাৰ্স্টটো কি আছিল a equal to r cos theta আছিল r cos theta and b equal to r sin theta right so মই ইয়াতে ইহঁতৰ ভ্যালুজ খিনি পুট কৰিব পাৰিম a মানে কি আছিল a মানে আছিল 1 r মানে কি পাইছো r মানে পাইছো 2 cos theta b কি আছিল b মানে আছিল √3 r মানে পাইছো 2 sin theta তাৰ মানে 2 টো ইফালে লৈ আহিলে এটো হৈ গল 1/2 cos theta এটো হৈ গল √3/2 sin theta right এতিয়া cos theta ৰ ভ্যালু 1/2 কেতিয়া হয় যেতিয়া cos pi/3 হয় pi/3 মানে cos 60 ডিগ্ৰী cos theta সো মই ইয়াতে কি ক'ব পাৰিম যে theta = pi/3 কিন্তু ইয়াতে এটা বস্তু আছে থিটাৰ ভ্যালুটো দুইটাতে কিন্তু সেম হ'ব লাগিব r cos theta আৰু r sin theta থিটাৰ ভ্যালুটো কিন্তু দুইটাতে সেম হ'ব লাগিব সো তাৰ কাৰণে তোমালোকে দুইটা ভ্যালুৱে উলাবা দুইটা ভ্যালু উলাই চেক কৰা ফাৰ্স্টতে থিটাৰ ভ্যালু দুইটাতে সেম আহিছে নে আহা নাই যদি হে সেম আহা নাই তেতিয়া হলে কিন্তু আমি ট্ৰিগোনোমেট্ৰিত তোমালোকে যেনেকে পাই আহিছা আমি কিন্তু কোৱাড্ৰেন্ট চেঞ্জ কৰিব লাগিব তাক এটো কোৱেশ্চনৰ কাৰণে বাৰু ইজি আছে this is sin ৰ ভ্যালু √3/2 কেতিয়া হয় pi/3 মানে 60 ডিগ্ৰীত হয় so theta = pi/3 so দুইটাতে আমি সেম ভ্যালু পাইছো so আমাৰ কাৰণে সব ঠিকে আছে so এতিয়া so find the modulus and argument of z = a + ib so therefore modulus মানে modulus of z হেতু কিমান পাইছো আমি 2 argument of z মানে argument of z কিমান পাইছো থিটাৰ ভ্যালুটো argument of z কৈছিলো হেতু পাইছো আমি pi/3 হয়নে এটা সোয়া theta is called the principal argument and denoted by arg z so theta value পাইছো আমি argument of z কিমান পাইছো pi/3 পাইছো and hence represent z in the polar form and find the polar coordinates so therefore z = r cos theta plus I sin theta r ৰ ভ্যালু কিমান আছিল r ৰ ভ্যালু আছিল 2 এটো হৈ যাব cos pi/3 plus I sin pi/3 easy so এটো হৈ গল আমাৰ polar form আৰু যদি যেতিয়া polar form পাইছো therefore polar coordinates কি হ'ব polar coordinates কি আছিল polar coordinates আছিল r, theta
r ৰ ভ্যালু কিমান আছে r ৰ ভ্যালু আছে 2 আৰু থিটাৰ ভ্যালু আছে π/3 বাস গোটেইকেইটা বস্তু ওলাই গ'ল আমাৰ আই হোপ তোমালোকে বুজি পাইছা এটো কোৱেশ্চন টেকনিক্যালি এটো বস্তু ইজি হয় বাট তোমালোকে অলপ প্ৰেক্টিস কৰিব লাগিব সো দ্যাট তোমালোকে গম পোৱা কোনটো ভ্যালু ক'ত আহে বাট আই হোপ মই বস্তুখিনি বহুত সিম্পল কে বুজাই দিব পাৰিছো তোমালোকক আৰু তোমালোকে যদি কেতিয়াবা পাহৰিও যোৱা যে a = r cos θ আছিল নে r sin θ আছিল তোমালোকে নিজে হেই ট্ৰায়াঙ্গলটো বনাই নিজে এবাৰ তোমালোকে উলাই চাব পাৰিবা ঠিক আছে তেনেহলে আজি ভিডিওটো আৰু দীঘল নকৰো আজি ভিডিওটো এখিনিতে সামৰিছো এটা নেক্সট ভিডিওত আমি আৰু কিছুমান এক্সাম্পল চাম ফ্ৰম পোলাৰ কোঅৰ্ডিনেটস and I'll see you in the next video. যদি তুমি লাষ্টলৈ আছা then congratulations, you are not just watching math, you are leveling up. Leave a thumbs up in the comment section so that I know that you are the real one. আৰু এই ভিডিওটোৱে যদি তোমাক হেল্প কৰিছে তেনেহলে don't forget to give a like, subscribe to the channel and also share কৰিবা তোমাৰ ফ্ৰেণ্ডছৰ লগত যোনে mathsত struggle কৰি আছে. See you in the next class. Until then, stay smart, stay sharp and stay ahead.